মইনাগাঁৱত আজি 10-15 দিন আগত যিটো বানপানী হৈছিলে, সেই বানপানীটোতো আজি যিটো বানপানী হৈ বৰ্তমান যিটো বানপানী শুকাই গৈছে, এই বানপানীটো সমপৰ্যায়ৰ। এই বানপানীৰ ফলত আমাৰ মানে ৰিংবান্ধটো একেবাৰে নিচে কাষ চাপিলে এই গোৱাটো, আৰু নেক্সট গোৱাখৰণীয়া ফলতেই ৰিংবান্ধটো মানে প্ৰায় মানে 400 মিটাৰ মানে ছিগি গ'ল। আৰু ছিগি যোৱাৰ ফলত গাঁওখন ডুব যোৱাৰ লগতে হালধিবাৰী, কোঁৱগাঁও, চেতিয়াগাঁও, চেচুঘাটলৈকে, দীঘলীয়ালা পা চেচুঘাটলৈকে বিভিন্ন জেগাত পলস পেলাই খেতি মাটি বিনষ্ট কৰিছে। জেগা নাই, এই গৰু ম'হবিলাক আলিতে আশ্ৰয় ল'বলগীয়া হৈছে। কোনো জেগা নাই তেওঁলোকৰ গৰু ম'হবিলাক বান্ধিবলৈ, গোহালি ডুবি অৱস্থা বেয়া। আমাৰ এই যোৱাবাৰ আমাৰ বিধায়কজন এই বাৰিষা কালতে আহিছিলে। বাৰিষা বিধায়কজনে আমাক গোৱাখনীয়াটোৰ কথা আশ্বাস দিছিলে যে গোৱাখনীয়াটো আমি ব্যৱস্থা কৰি দিম, কিন্তু এই বাৰিষা ব্যৱস্থা কৰিব নোৱাৰাৰ ফলতে আজি ৰিংবান্ধটো খহি গ'ল, আৰু মানে এই পলস পেলাই বৃহত্তম অঞ্চল জলমগ্ন কৰি পেলাইছে। আৰু ভৱিষ্যতে আৰু এটা বানপানী হ'লে এই মানে হেৰিটোত মানে এই সুঁতিটোত নদীখন যোৱা মানে চান্স আছে। আৰু বিধায়কজন এইবছৰ আমাৰ ইয়ালৈ অহা নাই, যোৱা বছৰ আহিছিলে। এইবছৰ বিধায়কে কোনো খবৰ খাতি মইনাগাঁও আমাৰ এতিয়া এইবোৰ ৰিংবান্ধটো যেনেকৈ ভগা হৈছে, ছিঙিছে, হেৰি কৰি ছিগি ভাগি নৈ নৈ গোৱা কৰি পেলাইছে। এতিয়া ধৰা হেৰি কি বুলি কয়, আমি এতিয়া উপায়টো আমাৰ একোৱে নাইকিয়া হৈছে। ধৰা আমি গোটেই বানপানীত এতিয়া উপঙি থকাৰ গতে হৈছে। আমাৰ এতিয়া চাংঘৰো আছে বুলিহে আমি যেনে তেনে চোৱা বছৰ ছিগিছিলে, যোৱা বছৰ আমি আকৌ হেৰি কৰিলোঁ, ঠিক কৰিলোঁ, ঠিক কৰি আকৌ এইবছৰ এতিয়া দুটাকৈ কোটা পানী আহিছে। আমাৰ সমস্যাটো এতিয়া চৰকাৰে চালেহে চোৱা, আৰু আমিনো কি কৰিম এতিয়া? আমাৰতো উপায় নাই, আমি যিখিনি কৰিছোঁ কৰিয়ে আছোঁ কৰাখিনি। আকৌ ইয়াতো এতিয়া সেই বেছিকৈ হেৰি হোৱাৰ কাৰণে আমি ইয়াতো হেৰি খুটি চুটি মাৰি পেলাইনি আমি কিবাকিবি মানে বস্তা চস্তা পেলাইছোঁ আৰু, হ'লেও অকণমান হেৰি হওক বুলি ৰোগ বুলি পেলাই।